ফ্ৰেণ্ডছ নমস্কাৰ সকলোকে আশা কৰোঁ ভালেই আছে সকলো মোৰো ভালেই বাৰু আজি আপোনালোকক আকৌ এটা নতুন ব্লগছলৈ সকলোকে স্বাগতম জনাইছোঁ আজি দেখাম আপোনালোকক মোৰ কিছুমান কাপোৰৰ কালেকশ্যন এইখিনি মানে আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ কেনেকুৱা লাগে জনাব আপোনালোকে আৰু যদি কাৰোবাক লাগে মোৰ লগত কণ্টেক্ট কৰিলে পাই যাব ধুনীয়া ধুনীয়া কাপোৰ অলপ কালেকশ্যন আছে মোৰ ওচৰত সেইকাৰণে আপোনালোক দেখাম এযোৰ চাওক এযোৰ এযোৰ কাপোৰ ইয়াৰ মাজত গেৰু আছে ধুনীয়া এইফালে এনেকুৱা মাজত সৰু সৰু বুটা আছে এইটো মানে আচলতে আৰু পটি চটি আছে মাজত আৰু আৰু এযোৰ আছে এযোৰ পদ্মিনী ঊলৰ এযোৰ চাওক এখন চাদৰ এখন মেখেলা আৰু ব্লাউজটো ৰেড কালাৰতে হ'ব আৰু এযোৰ আছে গৰম দিনত পিন্ধিব পৰা মানে আজিকালি দিনত পিন্ধিব পৰা আৰু ধুনীয়া কালাৰটো খুব ধুনীয়া সৰু সৰু বুটা আছে সেয়া মেখেলা চাদৰ দুয়োটা একে কালাৰৰ হয় আৰু ব্লাউজ পিচ আছে বাৰু দেই ক'বলৈ ব্লাউজ এইযোৰ চাওক এযোৰ এযোৰ ইমান ধুনীয়া ধুনীয়া বুটা আছে একে কালাৰ এযোৰ মাজত এনেকুৱা বুটা আছে এইফালে এনেকুৱা ডাঙৰ বুটা আছে এইখিনি ডিজাইন ব্লাউজ চবতে আছে দেই ব্লাউজৰ কথাটো কোৱা নাই এইযোৰ চাওক এইযোৰ পিংক কালাৰত কিমান ধুনীয়া এযোৰ কাপোৰ এযোৰ এযোৰ মোৰ নিজৰে পচন্দ ধুনীয়া গ্ৰীণ কালাৰ আছে হোৱাইট কালাৰ আছে একে কালাৰ মেখেলা চাদৰ আৰু এযোৰ প্ৰথমতে দেখুৱাযোৰ নিচিনা এযোৰ গেৰু আছে মাজত গেৰু ডিজাইন একে কালাৰ মেখেলা চাদৰ আৰু এইযোৰ এযোৰ কাৰ্বি কটন কাপোৰ ব্লেক কালাৰত ইয়া মাজত এনেকুৱা বুটা আছে আৰু এইখন আছে মুগাৰ গামোচা মুগাৰ গামোচাৰ কালেকশ্যন আছে মুগাৰ বস্তু মানে এইখন গামোচা আৰু বেলেগ বেলেগ ডিজাইন আছিলে কিন্তু এইখিনি চেল হৈছে অলৰেডি এইখন আছে এইটো ডিজাইনৰ জাপি ডিজাইন মাজত বুটা আছে সৰু সৰু মুগাৰ মেখেলাৰ আছিলে মেখেলাবিলাকো চেল হৈছে আৰু এইযোৰ পিয়ৰ টচ আছিল এযোৰ বিক্ৰী কৰিবলৈ আনি নিজৰ পচন্দ হ'ল আৰু এযোৰ চিলাই পেলালোঁ চিলোৱাৰ পিছত চব পটি এইবিলাক দহি লগাই দিলোঁ খুব ধুনীয়া ডিজাইন এইটো এটা নতুন ডিজাইন নতুনকৈ ওলাইছে সেইকাৰণে ভাবিলোঁ ময়ে পিন্ধোঁ এযোৰ আৰু কাৰোবাক লাগিলে আনি দিওঁ বাৰু ষ্টক নাৰাখোঁ মুগা বস্তু বহুত দাম ষ্টক ৰাখিব নোৱাৰি এইখন হ'ল আশী সূতাৰ চাদৰ ব্লেক কালাৰ এইখন গৰম দিনত পিন্ধিবলৈ খুবেই আৰাম এইখন বহুতে লৈছে ময়ো লৈছোঁ আৰু এইখন অকল আছেগৈ চেল কৰিবৰ কাৰণে বেলেগ বেলেগ কালাৰ আছে ৰেড কালাৰ আছে গ্ৰীণ আছে আৰু অৰেঞ্জত আছে ধুনীয়া ধুনীয়া কালাৰ আছে এইবিলাক এখন ব্লেক এনেকুৱা ডিজাইনবিলাক বেলেগ বেলেগকৈও পায় এখন এইটো ডিজাইনত আছে আৰু এইযোৰ হ'ল বৰষা ৰাণী কাপোৰ বৰষা ৰাণী বায়ে পিন্ধিছিলে এইযোৰ কাপোৰ দেখাইছে বৰ্তমান মিলি এইযোৰ চলি আছে খুব ধুনীয়া লাগে গ্ৰে কালাৰ ৰেড আছে ফুলবিলাক মেখেলা চাদৰ একেই হেৰি কালাৰটো একেই গ্ৰে কালাৰ হয় পিঠটো এইযোৰ একদম বহুতে পচন্দ কৰে বহুত মানে প্ৰায় মাইকী মানুহ মাইকী মানুহবিলাকে এইযোৰ কাপোৰ পিন্ধিবলৈ মন কৰে এইযোৰ
খুব ধুনিয়াও লাগে পিন্ধিলে মানুহবিলাকক। এখন কাছৰ মেখেলাখন আৰু এযোৰ টচ কটন কাপোৰ এযোৰ ৰেডি কৰা আছে, দহি বাতিবলৈ আছে, পটি লগাই থোৱা আছে, পিন্ধিব পাৰি আৰু দহি লগালে মানে। এযোৰ ৰেডি কৰিছোঁ নিজে পিন্ধিবৰ বাবে, খুব ধুনীয়া, কালাৰটো ধুনীয়া, পিন্ধিবলৈও ধুনীয়া টচ কটন কাপোৰ। এযোৰ বেলেগ বেলেগ ডিজাইন আছে টচ কটনৰ, বেলেগ বেলেগ কালাৰো আছে। এযোৰ চাওক, গছ বতাবোৰ ধুনীয়া ধুনীয়া কালাৰ, এনেকুৱা বেলেগ কালাৰো আছে চাদৰ মেখেলা হেৰি একে কালাৰৰ। এযোৰ চাওক পদুম ফুলৰ ডিজাইন, ব্লেক কালাৰ মেখেলাখনো ব্লেক আৰু চাদৰখনো ব্লেক, আৰু চাদৰখনত গোটেই চাদৰখনতে এনেকৈ মাজত এনেকুৱা পদুম ফুলৰ ডিজাইন আছে, গোটেই চাদৰখনতে আছে। আৰু এযোৰ কাপোৰ, এযোৰ ৰেড কালাৰ কাপোৰ, এনেকুৱা পাহাৰ বুটা আছে, মাজে মাজে আছে, মাজতো আছে এনেকুৱা। মই গোটেইখিনি মেলি মেলি নাই দেখুওৱা, আপোনালোকে যদি বিচাৰে এনেকুৱা কাপোৰ ল'বৰ বাবে মোৰ ওচৰৰ পৰা, তেনেহ'লে মই স্ক্ৰীণত নাম্বাৰ দি দিম, নাম্বাৰটোত কণ্টেক্ট কৰিলে পাই যাব। আৰু যদি আপোনালোকে বিচাৰে কাপোৰবিলাক সম্পূৰ্ণকৈ মেলি মেলি দেখাবলৈ, তেনেহ'লে মই মেলি মেলি আকৌ দেখাই দিম আকৌ নতুন এটা ভিডিঅ'ত। এতিয়া মাত্ৰ এনেই দেখাইছোঁ আৰু কাপোৰখিনি, কালেকশ্যনখিনি দেখাইছোঁ এনেই। এযোৰ খুব ধুনীয়া কাপোৰ, এখন মেখেলাখন আৰু এখন চাদৰ, ডিজাইন আছে এখন, এখনৰ চাদৰখনৰ মাজত সেয়া ডিজাইন আছে। কাপোৰখিনি আৰু বহুত আছে, গোটেইখিনি মেলি মেলি দেখালে ভিডিঅ'টো বহুত দীঘল হৈ গৈ থাকিব, সেইকাৰণে এনেকৈয়ে দেখাই দিছোঁ। ভিতৰৰখিনি আপোনালোকে যদি বিচাৰে মই পাছত আকৌ এটা ভিডিঅ' নতুনকৈ বনাই দিম, এতিয়া এনেকৈয়ে দেখাই দিছোঁ। এইটো এটা স্কাই ব্লু, এইটো কালাৰ ধুনীয়া, এইখিনি মিক্স পাটৰ কাপোৰ এনেকুৱা, এইটো কালাৰ আছে, এইটো চাদৰখন হেভি ডিজাইন। এইটো এটা মিক্সত নহয় বাৰু, এচি কটন, এইটো মিক্স পাট এচি কটন, এইটো এটা ডিজাইনে কাপোৰযোৰ খুব কোমল, মই মেলি চাইছোঁ। এযোৰ কেঁচা পাটৰ কাপোৰ, ব্লেক আছে, ৰেড আছে, এযোৰ অনলি ৰেড, এযোৰ পাহাৰ বুটা ব্লেক কালাৰত, এযোৰ হোৱাইট কালাৰ, ৰেড আছে, বুটা গুণাও আছে। আৰু এইখিনি খুব চিম্পল ডিজাইন, এইখিনি এইটো এটা চিম্পল ডিজাইন আছে কটন গৰম দিনৰ বাবে। এযোৰ চিম্পল ডিজাইন, আপুনি ভাল পাব পিন্ধি, বহুতে ভাল পাইছে। এযোৰ এযোৰ এটা ডিজাইন আছে, এইটো এনেকুৱা এতিয়া দুযোৰহে আছে, হৈ গ'ল। আজিলৈ ইমানেই দেখালোঁ, আৰু আপোনালোকক যদি লাগে মোক সোনকালে কণ্টেক্ট কৰিব, স্ক্ৰীণত মই ফোন নাম্বাৰ দি দিম, আপোনালোকে কণ্টেক্ট। আৰু বহুত কাপোৰ আছে, কালেকশ্যন ডিজাইন আছে, এইবিলাক দেখালে ভিডিঅ'টো দীঘল হৈ গৈ থাকিব, সেইকাৰণে আজি ইমানখিনিয়ে দেখালোঁ। মোৰ লগত কণ্টেক্ট কৰিব, আৰু ভিডিঅ'টো যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। বাই বাই।